হাই বন্ধু বান্ধৱীসকল, আপোনালোকক স্বাগতম জনাইছোঁ আপোনালোকৰ এই মৰমৰ জব এডভাৰ্টাইজমেণ্ট চেনেলটোলৈ। যে বন্ধু বান্ধৱীসকল, আজি আমি আপোনালোকৰ ওচৰত এটা নতুন ৰিক্ৰুইটমেণ্ট আনিছোঁ। সেই ৰিক্ৰুইটমেণ্টৰ মতে কেনেকৈ এপ্লাই কৰিব লাগিব, ইয়াৰ কোৱালিফিকেশ্যন কিমান লাগিব, সকলো ডিটেইলছ এইটো ভিডিঅ'ত আমি জনাই দিম। গতিকে ভিডিঅ'টো শেষলৈ চাই থাকিব। আৰু যিসকল বন্ধু বান্ধৱীয়ে মোৰ চেনেলটো এতিয়ালৈকে ছাবস্ক্ৰাইব কৰা নাই, প্লিজ ছাবস্ক্ৰাইব কৰিব আৰু কাষতে থকা বেল আইকনটো দবাই দিব। মোৰ এনেকুৱা ধৰণৰ ভিডিঅ' পাবৰ কাৰণে এতিয়া বলক আমি ভিডিঅ'টো আৰম্ভ কৰোঁ। বন্ধু বান্ধৱীসকল, এই ৰিক্ৰুইটমেণ্টটো আহিছে মটৰ এক্সিডেণ্ট ক্লেইম ট্ৰিবিউনেল ধুবুৰী। নেম অফ দ্য পোষ্ট, পোষ্টৰ নাম হৈছে পিয়ন, নাম্বাৰ অফ পোষ্ট, ইয়াৰ টোটেল পোষ্ট আছে এটা। ইয়াৰ বাবে চেলাৰি দিয়া হ'ব 12,000 টকাৰ পৰা 38,500 টকা, আৰু প্লাছ গ্ৰেড পে আছে 3,900 টকা। এই পোষ্টটো হৈছে আনৰিজাৰ্ভ, সকলো কাষ্টে ইয়াত এপ্লাই কৰিব পাৰিব। এই পোষ্টত এপ্লাই কৰিবলৈ হ'লে এডুকেশ্যন কোৱালিফিকেশ্যন লাগিব, চিম্পল HSLC পাছ কৰিলেই হ'ব, আৰু বয়সৰ কথা ক'লে 18 বছৰৰ পৰা 44 বছৰৰ ভিতৰত হ'ব লাগিব। আৰু এজ ৰিলেক্সেশ্যন দিয়া আছে SC ST কেণ্ডিডেটৰ বাবে 5 বছৰ। বন্ধু বান্ধৱীসকল, ইয়াত এপ্লাই কৰিবলৈ হ'লে অফলাইনৰ যোগেদি এপ্লাই কৰিব লাগিব, আৰু অফলাইন এপ্লাই লাষ্ট ডেটটো হৈছে 30 দিনৰ আগতে এপ্লাই কৰিব লাগিব। বন্ধু বান্ধৱীসকল, খামৰ ওপৰত এটা 5 টকীয়া টিকট লগাব লাগিব আৰু এই খামখন এইটো এড্ৰেছত পঠাই দিব লাগিব। গতিকে বন্ধু বান্ধৱীসকল, আজি ভিডিঅ'টো এইখিনি। ভিডিঅ'টো যদি ভাল লাগিছে এটা লাইক কৰিব, শ্বেয়াৰ কৰিব, আৰু মোৰ চেনেলটো যদি প্ৰথমবাৰৰ বাবে চাই আছে তেনেহ'লে ছাবস্ক্ৰাইব কৰিব আৰু কাষতে থকা বেল আইকনটো দবাই দিব মোৰ এনেকুৱা ধৰণৰ ভিডিঅ' পাবৰ কাৰণে।